Kali menurutku yang sulit ya waktu itu Jordi ketemu sama teman kita mau ngapus. Itu kamu mau tak pernah ketemu kita karena kamu mau bawa. Tapi itu Jordi lo kalau kamu mau Jordi itu yang bikin kamu Jordi kau yang sih. Jadi aku ini kalau kamu tolong kamu Jordi itu ini pak bisa kau tidak mau jadi. Betul kok Rajin itu lagu Jordi itu metakin bule mau Rajin kirim mana aku tuh jangan sih lu. Karena mau asalnya homoskriti hadhok mau homoskriti lagu tuh জীবন তো কথা বলি ভাবিছো এতিয়া লৈকে আৰু গতিকে সেই সাধনাতে মই থাকিম কিন্তু মই লগতে এইটো কথাও কৈছিলোঁ যে যিয়ে ভোট দিয়ে প্ৰতিজন ভোটাৰৰ ৰাজনৈতিক সজাগতা থকাটো খুব প্ৰয়োজন আজি জাতিৰ সংকটত গতিকে 2021 চনত জাতিৰ পৰীক্ষা জাতি জিকিবনে হাৰিব সেয়া কিন্তু নিৰ্ভৰ কৰিব খিলঞ্জীয়া অসমীয়াৰ ওপৰত নতুন দলটো গঠন হৈছে সকলো জাতিৰ হকে কাম কৰি যাম বুলি ওলাই আহিছে গতিকে এইটো এটা খুব ভাল খবৰ দেখা যাওক ভৱিষ্যতে কি হয় আপোনাৰ সহযোগিতা যদি বিচাৰে যেনেধৰণে একেখন মঞ্চত আপুনিও আন্দোলনত আছিল আন্দোলনটো এটা বেলেগ নিৰ্বাচনী ক্ষেত্ৰখনত ধৰক সেইটোৱে মই কৈছোঁ আন্দোলন এটা শুনি লওক আন্দোলন এটা বেলেগ বস্তু আৰু ইলেকশ্যনৰ কেম্পেইনিং এটা বেলেগ বস্তু সেইটো ৰাজনীতি হৈ গ'ল প্ৰত্যক্ষ ৰাজনীতি হৈ গ'ল মই যিহেতু কৈছোঁ প্ৰত্যক্ষ ৰাজনীতিৰ লগত মই জড়িত নাথাকোঁ গতিকে প্ৰত্যক্ষ ৰাজনীতিৰ লগত মই এতিয়া মোৰ মানসিকভাৱে প্ৰস্তুত নহয় জড়িত মানে ভৱিষ্যতে যোগদান কৰাৰ সম্ভাৱনা আছে ভৱিষ্যতে এতিয়ালৈকে নাই মোৰ বহুত কাম আছে বহুত চিনেমা আছে আপুনি আশাবাদী মঞ্চৰ পৰা গৈ জাতিৰ স্বাৰ্থত দল এটা গঠন হৈছে দলটোক লৈ পেলাই আশাবাদী নে এতিয়া আমিতো আশা এৰি দিব নোৱাৰোঁ আমি প্ৰত্যেকে আশা এৰি দিব নোৱাৰোঁ এটাই আশা এটাই সকলোৰে ইচ্ছা অসমীয়া খিলঞ্জীয়া অসমীয়া প্ৰত্যেকৰে এটাই আশা যে আমাৰ জাতিৰ যি অস্তিত্ব সেয়া সুৰক্ষিত হ'ব লাগে জাতি সুৰক্ষিত হ'ব লাগে ভাষা সুৰক্ষিত হ'ব লাগে আমাৰ সংস্কৃতি সুৰক্ষিত হ'ব লাগে সেয়াই আমাৰ আশা গতিকে নতুন আহিব নতুনত্ব আহি নতুন আহি থাকিব আমি আদৰি লৈ থাকোঁ কিন্তু নতুনে কি দি আহিছে সকলোৰে লগত এতিয়া আমি শিল্পী আমাৰ সকলোৰে লগতে ভালকি কৰিম এতিয়া মানে মই প্ৰত্যক্ষ ৰাজনীতিৰ লগত জড়িত খালি এটাই কথা আমি প্ৰত্যেকে আপোনালোকে যদি এই 63% ভোটাৰ্ছ ইয়াং ভোটাৰ্ছ যুৱ প্ৰজন্মৰ ভোটাৰজন যদি সোধে এতিয়া তাৰমানে যুৱ প্ৰজন্মই বা আমিও ধৰ্ম আঁঠুৱা কম্বলৰ ঊৰ্ধত আচলতে আমাক এতিয়া ৰাজনীতি লাগে আমাক প্ৰগতি লাগে আৰু জাতি সুৰক্ষিত হ'ব লাগে সেইটোৱে আমাৰ একমাত্ৰ ধন্যবাদ